অসমক বচাব লাগে, এই আহ্বান ছেভ আসাম নামৰ সংগঠনটোৰ। অসমত পৃথক ৰাজ্য দাবী সন্দৰ্ভত দুখন স্মাৰকপত্ৰ প্ৰধানমন্ত্ৰী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীলৈ প্ৰেৰণ কৰিছে সংগঠনটোৱে। 1963 চনৰ পৰা 1972 চনলৈ অসমক ভাগ ভাগ কৰি চাৰিখন নতুন ৰাজ্য সৃষ্টি কৰা হ'ল। ইয়াৰ পাছতো পৃথক ৰাজ্যৰ দাবী তুলিছে বিভিন্ন দল সংগঠনে, লগে লগে পৃথক ৰাজ্যৰ বিৰোধিতা কৰিও আন্দোলন আৰম্ভ হৈছে। গতিকে কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে পৃথক ৰাজ্য বিচৰা আৰু নিবিচৰা সকলো সংগঠনৰ লগত আলোচনা কৰিবলৈ দাবী জনাইছে ছেভ আসামে। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত ছেভ আসামৰ সভাপতি বিশ্বেশ্বৰ ডেকাই কয়, আমাৰ ছেভ আসামে অসমক খণ্ডিত কৰি পৃথক ৰাজ্য গঠন কৰাৰ তীব্ৰ বিৰোধী, আৰু সেইকাৰণে এই সন্দৰ্ভত দুখন স্মাৰকপত্ৰ আমি ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিং আৰু গৃহমন্ত্ৰী সুশীল কুমাৰ সিন্ধে ডাঙৰীয়ালৈ পঠিয়াইছোঁ। আৰু সেই স্মাৰকপত্ৰ দুখনত অসমৰ যিটো পৰিস্থিতি, অসমত বিভিন্ন জনগোষ্ঠীয়ে বসবাস কৰি থকা এখন অসম, ইয়াক খণ্ডিত কৰি এতিয়া ইয়াৰ মাটিকালি মাত্ৰ 78,438 বৰ্গ কিলোমিটাৰ, গতিকে ইয়াক আৰু পুনৰ বিভাজন কৰি পেলাই পৃথক ৰাজ্য যদি গঠন কৰা হয় তেনেহ'লে অসমৰ নামটো আমাৰ পৃথিৱীৰ বুকুৰ পৰা লুপ্ত হৈ যাব। আৰু সেইকাৰণে আমি এটা জনসাধাৰণ সকলো জনগোষ্ঠীকে এটা আহ্বান জনাইছোঁ যে আমি ঐক্যবদ্ধভাৱে থাকোঁ, আপোনালোকে পৃথক ৰাজ্যৰ দাবীটো পৰিহাৰ কৰক, সকলোৱে কৰি মানে যিটো বৰ্তমানৰ স্বায়ত্ত শাসিত পৰিষদ, সেই পৰিষদত বেছি ক্ষমতা লৈ পেলাই ৰাজনৈতিক বিত্তীয় এই ক্ষমতাবোৰ তেওঁলোকে পাওক, তেওঁলোকক দিয়ক, আৰু তেওঁলোকে তেওঁলোকৰ অঞ্চলবিলাকৰ উন্নয়ন সাধন কৰক, আৰু অসমৰ যিবিলাক জ্বলন্ত সমস্যা আমি ঐক্যবদ্ধ হৈ আমি সমাধান কৰিবলৈ চেষ্টা কৰোঁ, আৰু সমূহীয়াভাৱে অসমখন যিহেতু অনুন্নত আমি সকলোৱে মিলি অসমৰ উন্নয়ন সাধন কৰোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।